হয় শিৱসাগৰ জিলাৰ উপৰি অসমৰ বিভিন্ন প্ৰান্তত শেহতীয়াকৈ যান বাহন আৰক্ষীয়ে হওক বা পৰিবহণ বিভাগেই হওক একাংশ বিষয়া কৰ্মচাৰীয়ে নীতি বহিৰ্ভূতভাৱে যান বাহন চালকৰ পৰা ধন সংঘৰ অভিযোগ উত্থাপন হৈ আহিছে শেহতীয়াকৈ কেইবাটাও ঘটনা ঘটিছে যে ঘৰৰ চৌহদতে যান বাহন থাকে কিন্তু সেই যান বাহনৰ বিপৰীতে ৰাস্তাত নীতি বহিৰ্ভূতভাৱে চলাই থকা বুলি অভিযোগ দি জৰিমনা বিহা মোবাইল এপৰ মোবাইলত মেছেজ অহা জৰিমনা বিহাৰ মেছেজ অহা মেছেজ তেনেধৰণৰ আহি থকা বহুকেইটান ঘটনা ঘটিছে এইবাৰ অনুৰূপ ঘটনা সংঘটিত হৈছে শিৱসাগৰৰ অ' এন জি চি কলনীৰ নিবাসী নমিতা দেৱী নামৰ মহিলাগৰাকীৰ ক্ষেত্ৰত মহিলাগৰাকীৰ এখন স্কুটি আছে এ এছ জিৰ' ফ'ৰ জেড নাইন ডাবল থ্ৰী ছিক্স এই স্কুটিখন এই স্কুটিখন এই স্থানতে আছে যোৱা দুই কেইবাদিন ধৰি তেওঁ এই স্কুটিখন লৈ এই ঘৰৰ চৌহদৰ পৰা বাহিৰ হোৱা নাই কিন্তু তাৰপিছতো এই স্কুটিখনৰ নম্বৰ ক্ৰয় কৰোঁতে বা নম্বৰ ইয়াত যি নাম্বাৰ ফোন নাম্বাৰ যিহেতু বিচাৰে সেই ফোন তেওঁৰ স্কুটিখনৰ নম্বৰৰ বিপৰীতে যি ফোন নম্বৰ দিয়া আছিলে সেই ফোন নম্বৰত এটা মেছেজ আহিছে যে তেওঁ হেলমেট নিপিন্ধাকৈ এই স্কুটি হেলমেট নিপিন্ধাকৈ স্কুটি চলোৱা বুলি তেওঁৰ ওপৰত এটা মিছা অভিযোগ দি এই ধৰণৰ জৰিমনা বিহা হৈছে তেওঁক ফাইন বিহা হৈছে কিন্তু আমি জানিব পাৰিছোঁ যে নমিতা দেৱী স্কুটিখন লৈ এইকেইদিন কেনিও যোৱা নাছিলে অথচ তেওঁৰ স্কুটি নম্বৰৰ বিপৰীতে যি ফোন নম্বৰ আহি আছিলে সেই ফোন নম্বৰত বৰ্তমান মেছেজ আহিছে যে তেওঁক জৰিমনা বিহা হৈছে কিন্তু এই ঘটনা আৰু এটা কথা উন্মোচিত হৈছে যে এই স্কুটি নম্বৰৰ বিপৰীতে আৰু এখন বাইক মটৰ চাইকেলৰ নম্বৰো একেই যা আচলতে তাতে এটা বিবোধিত পৰিছে মই পোনে পোনে জানিব বিচাৰিম নমিতা দেৱী আছে মোৰ কাষত কি হৈছে আচলতে ঘটনাত মই মানে শুই আছিলো শুই থাকোতে মানে আমাৰ নম্বৰটোত আহিলে যে হেৰি আপোনাৰ ইয়াত জৰিমনা এহেজাৰ টকা জৰিমনা আহিছে আৰু মই তেতিয়া আচৰিত হলো জৰি মানে কেনে মইতো আছো ঘৰতে আছো তাৰপিছতে হেৰি আমি চালো হেৰিখন উলিয়াই পিনি চালো চাৰ পিছত দেখিলোঁ আৰু হেলমেট নিপিনা দুজন ল'ৰা আৰু বাইকৰ মোৰতো মোৰ বাইক নহয় অ সেইটো মই চালো হয় এপত চাই লৈ পিনি দুজন ল'ৰাই বাইকত আছে হেলমেট নিপিন্ধাকে আছে আৰু ছেম মোৰ নম্বৰটোৱে আছে আৰু মোৰ নম্বৰটোত কেনেকে আহি পালে আৰু মইতো হেলমেট ল'ৰা দুজনহে আছে মইতো মাইকী মানুহ হয় ন আৰু মোৰ নম্বৰটো আৰু তেওঁৰ নম্বৰটো একে কেনেকে হ'বলৈ পাৰিলে সেইটো মই আচৰিত হৈ পিনি আমি থানালৈ গ'লো থানাত গৈ পিনি কলে যে শিৱসাগৰ থানা গ'লো শিৱসাগৰ থানাত ক'লে যে আপোনালোকৰ ইয়াৰ শিৱসাগৰ হয় কিন্তু নামটি বুলি ক'লে আৰু সেই যোনজন আছে তেওঁৰ কি নাম আছে তেওঁৰ নামটো হৈছে আচি কে বৰা তেওঁক খবৰ লবলৈ ক'লে তাত গৈ পিনি আপুনি নামটিত গৈ পিনি তাত এজাৰ দিবগৈ বোলে সেনেকে বুলি ক'লে হয় এতিয়া এই নমিতা দেৱী বিবোধিত পৰিছে কাৰণ এই স্কুটিখনৰ নম্বৰ এ এছ জিৰ' ফ'ৰ জেদ নাইন ডাবোল থ্ৰী ছিক্স এই স্কুটিখনৰ নম্বৰেই আছে মোৰ হাতত যিখন দেখিছে এইখন বাইক যাৰ বিপৰীতে আচলতে জৰিমনা বিহা হৈছিলে এই বাইকখনৰ নম্বৰো দুজন যুৱকে চলাই আছে আৰু তেওঁলোকে হেলমেট পৰিধান কৰা নাছিলে এতিয়া এই যিখন বাইকৰ নম্বৰ সেই নম্বৰটো কিন্তু একেই অৰ্থাৎ এ এছ জিৰ' ফ'ৰ জেড নাইন ডাবল থ্ৰী ছিক্স এতিয়া একেখন এই স্কুটিৰ নাম্বাৰো একেই আৰু এখন বাইকৰ নম্বৰো একেই কিন্তু এই বাইক বাইকখন হয়তো আন স্থানত এনেধৰণে হেলমেট পৰিধান নকৰাকৈ চলাই ৰাস্তাত চলাইছিলে যাৰ বাবে আৰক্ষীয়ে হয়তো ফটো মাৰি আঁতৰৰ পৰা ফটো তুলি এনেধৰণে জৰিমনে বিহিলে আৰু মোবাইলত মেছেজ পঠিয়ালে কিন্তু এই নম্বৰটো যিহেতু বিপৰীতে এটা নম্বৰ আছিলে মোবাইল নম্বৰ যাৰ নম্বৰটো আছিলে নমিতা দেৱীৰ আৰু সেই নমিতা দেৱীৰ মোবাইলতে বৰ্তমান মেছেজ আহিছে যে তেওঁক জৰিমনা বিহা হৈছে গতিকে এনেধৰণৰ কাণ্ড কাৰখানাই স্বাভাৱিকতে যান বাহন চালকসকলক বিবোধিত পেলাইছে কাৰণ বৰ্তমান কিন্তু এই তদন্ত কৰা উচিত বা আৰক্ষীয়ে এটা উচিত পদক্ষেপ লোৱা উচিত আচলতে একেটা নম্বৰ দুখন বাহনত কেনেকৈ লগাবলৈ কেনেকৈ লগোৱা হৈছে বা কেনেকৈ থাকিব পাৰিছে একে একেখন বাহনত স্কুটি নম্বৰো এখনৰো নম্বৰ প্লেট একেই আৰু এখন বাইকৰো নম্বৰ একেই এনেধৰণৰ ঘটনাবিলাকে স্বাভাৱিকতে বিভূতিত পেলাইছে এইগৰাকী মহিলা তথা নমিতা দেৱীক গতিকে তেওঁ এটা বিচাৰ তেওঁক লাগে তেওঁ দাবী জনাইছে যে ইয়াৰ এটা তদন্ত হওক কাৰণ য'ত আচলতে নাজিৰাত নাজিৰা নাজিৰা হয়তো সোণাৰীফালে তেওঁক এনেধৰণৰ সেই বাইকখনৰ আৰক্ষীক তাত অৱগত কৰিবলৈ শিৱসাগৰ আৰক্ষীয়ে আচলতে তেওঁক পৰামৰ্শ দিছিলে কিন্তু জুৰুলা হৈছে তেওঁ মিছাতে জুৰুলা হৈছে কাৰণ দুখন নম বাহনৰ নম্বৰ একেই অনাগত সময়ত লক্ষণীয় হ'ব আৰক্ষীয়ে এই ক্ষেত্ৰত কি পদক্ষেপ ল'ব যিহেতু তেওঁ সম্পূৰ্ণ বৈধভাৱে এই গাড়ীখন ক্ৰয় কৰিছিলে আৰু নম্বৰ প্লেট সম্পূৰ্ণ নীতিগতভাৱে তেওঁ ইয়াত লগাই থৈছে আৰু একে নম্বৰত আন এখন বাইকৰ নম্বৰ কেনেকৈ থাকিব পাৰিছে এই প্ৰশ্ন বৰ্তমান উত্থাপন কৰিছে নমিতা দেৱীয়ে